ৰাজ্যত বৰ্তমানো অব্যাহত আছে বনজ সম্পদৰ অবৈধ বেহা। আগৰ কাঠৰ চোৰাং বেহা চলাইছে একাংশ অসাধু ব্যৱসায়ীয়ে। এনে অবৈধ ব্যৱসায়ীক নাকি লগাবলৈ নামি পৰিছে বন বিভাগ। ৰাজ্যত চলি থকা বনজ সম্পদৰ অবৈধ ব্যৱসায়ী ৰোধ কৰিবলৈ অভিযান চলাইছে ৰাজ্যৰ বন বিভাগে। এনে এক অভিযান চলাই হোজাই জিলাৰ বন বিভাগে। পুৱা প্ৰায় 9 বজাত হোজাই বন বিভাগে চলাই এই অভিযান। ফৰেষ্ট প্ৰটেকশ্যন ৰেঞ্জ অফিচাৰ সামিম আখতাৰৰ নেতৃত্বত এই অভিযান চলায় বন বিভাগৰ এটা দলে। এই অভিযানত হোজাই বন বিভাগে জব্দ কৰিবলৈ সক্ষম হয় এখন আগৰ ভৰ্তি ট্ৰাক। জব্দকৃত ট্ৰাকখনৰ নম্বৰ হৈছে AS03SE8453। বন বিভাগে জব্দ কৰিবলৈ সক্ষম হোৱা ট্ৰাকখনৰ পৰা উদ্ধাৰ হয় প্ৰায় 108 বস্তা আগৰ কাঠ। বস্তা বিষয়ৰ পৰা ইনফৰমেশ্যন এটা আছিলে, সেই ইনফৰমেশ্যনৰ ওপৰত বেছ কৰিয়ে মই মোৰ টীমক লৈ পেলাই নীলবাগানৰ জয়ন্তীয়া বস্তি অঞ্চলত গৈ পেলাই এই গাড়ীখন দেখিবলৈ পাওঁ। আৰু গাড়ীখন দেখাত তাতে কিছুমান পেকেট আছিলে, পেকেটত কি আছে বুলি সোধোতে আগৰ গম পায় আমি গাড়ীখন ততাতৈয়াকৈ তাৰ পৰা আনি আমাৰ কেভি ৰেঞ্জ অফিচ কেম্পাছত ৰাখোঁ। গাড়ীৰ নম্বৰটো আছিলে AS03SE8453। ক'ৰ পৰা বস্তুখিনি সৰবৰাহ কৰাইছিল বুলি কিবা উমান পাইছিল নাই, সেই বিষয়ে আমি একো পোৱা নাই। ড্ৰাইভাৰটো আমি লৈ আহিছিলোঁ যদিও সি পলায়ন কৰে, আমি গতিকে আমি ইয়াৰ পৰা এতিয়ালৈকে একো ইনফৰ্মেশ্যন গম পোৱা নাই। অনুসন্ধান চলি আছে, পিছত কিবা গম পালে আপোনালোকক জনাই দিম। কিমান পেকেট আছিল? আগৰ 100 ওপৰত পেকেট আছে, এতিয়া আমাৰ মেজাৰমেণ্ট আৰু কাউণ্ট চলি আছে। হা 108 পেকেট আছে বুলি গম পাইছোঁ, সেইটো এতিয়াও কেলকুলেশ্যন আমি কৰা নাই। মেজাৰমেণ্টটো হোৱাৰ পিছতহে গম পাওঁ আমি, একুৰেট মেজাৰমেণ্ট হোৱাৰ পিছত তাৰ ভেলুৱেশ্যনটো আমি কৰিব পাৰিম। আনুমানিকটো ক'ব নোৱাৰি, আনুমানিকো আমি ক'ব নোৱাৰোঁ এতিয়া, কাৰণ ইয়াৰ ভেলুটো কিমান আমি এই বিষয়ে ইমান গ্ৰেড হিচাপত থাকেতো, গতিকে এইটো পিছতহে গম পাম মেজাৰমেণ্ট কৰাৰ পিছত। কোনে কৰি ইয়াৰ লগত জড়িত আছে বুলি কিমান পাইছিলোঁ? একো তেনেকুৱা গম পোৱা নাই, মোৰ ওপৰৰ পৰা ইনফৰ্মেশ্যন আহিছিলে আমাৰ ছিনিয়ৰ অফিচাৰৰ, ছাৰ ইনফৰ্মেশ্যনৰ ওপৰত বেছ কৰি এই গোটেই অপাৰেশ্যনটো কৰা আছে। হোজাই বন বিভাগে আগৰ ভৰ্তি ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হয় যদিও ট্ৰাকখনৰ চালকজন পলায়ন কৰে। এই ক্ষেত্ৰত বন বিভাগে অব্যাহত ৰাখিছে তদন্ত। ৰাজ্যত অবিৰতভাৱে চলি থকা বনজ সম্পদৰ চোৰাং বেহাৰ সমস্যাসমূহ সমাধান কৰিব পাৰিবনে বন বিভাগে? হোজাইৰ পৰা কেমেৰা পাৰ্চন আৰিফ হুছেইনৰ সৈতে সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।